ইঞ্চিলে এইটো 7 ইঞ্চি অ'ভেন বাবে তাৰপিছত এইটো 10 ইঞ্চি দিলে এইটো 8 ইঞ্চি চালোঁ এইটো 8 ইঞ্চি স্প্ৰে আৰু এইটো 5 ইঞ্চি বাকী হয় এই দাম কেনেকৈ লোৱা দামবিলাক আপোনাৰ এইটোৰ দাম 1.50 টকা এইটো 3.50 টকা এইটো আপোনাৰ 2.80 টকা এইটো 4 টকা তাৰপিছত এইটো 2.50 টকা এইটো 6 টকা মানে প্ৰথম অৱস্থাত মই তামিলনাডুৰ লগত অনলাইনৰ মাধ্যমে যোগাযোগ কৰিলোঁ যোগাযোগ কৰাৰ পিছত তেওঁলোকে মোক ভৰসা দিলে যে তেওঁলোকে মেচিন চলোৱা শিকাই দিব মেচিনটো তেওঁলোকৰ পৰা ল'লে এনেকৈ জি কে এছ ইঞ্জিনিয়াৰৰ পৰা প্ৰথম আৰম্ভণি কৰিলোঁ এই মেনুৱেল মেচিনটো মেনুৱেল মেচিন লৈ চলালোঁ প্ৰায় 2 বছৰমান চলালোঁ চলোৱাৰ পিছত মেনুৱেল মেচিনবিলাক অলপ অসুবিধা হয় অলপ চলোৱা মানুহবিলাকে অলপ কষ্ট পায় ত' তাৰপিছত ভাবিলোঁ যে হাইড্ৰলিক মেচিনটো ল'লে অলপ বেছি সুবিধা হ'ব বুলি হাইড্ৰলিক মেচিনটো আজি 2 বছৰ ধৰি চলোঁ 1500ৰ পৰা 1000 এনেকুৱা প্ৰডাকশ্যন হয় 1500 এনেকুৱা প্ৰডাকশ্যন হয় দিলে আমাৰ এতিয়া 3 জন ল'ৰা কাম কৰি আছে কি কি কৰি আছে এজনে ধোৱা তাৰপিছত আপোনাৰ বনোৱা 2 জন আছে 7 ঘণ্টাকৈ ৰিচিভ কৰে কি কি বনাওঁ আমাৰ ইয়াতে আপোনাৰ 6টা চাইজ আছে এতিয়া 6টাৰ ভিতৰত আপোনাৰ 12 ইঞ্চি আছে তাৰপিছত এইটো 8 ইঞ্চি চেলো চাইজ তাৰপিছত এইটো 8 ইঞ্চি স্কুৱেৰ চাইজ তাৰপিছত আপোনাৰ এইটো এটা অভেন বাৱেল বুলি কয় এইটো এটা আপোনাৰ 7 ইঞ্চি অভেন বাৱেল তাৰপিছত এইটো 5 ইঞ্চি আপোনাৰ বাকী তাৰপিছত আপোনাৰ 10 ইঞ্চি আপোনাৰ 12 ঘণ্টামান কাম হ'লেও 1500 হয় এনেকৈ বনাবলৈ হয় মাহত 30,000মান প্ৰডাকশ্যন আমি যিটো দাম ক'লোঁ এইটো পাইকাৰী হাজাৰে দাম কৰিছোঁ আমি লোকেলত বা ৰিটেইলত কেনেকৈ চেল কৰা নাযায় হোলচেলতে দিয়া হোলচেলত দিয়া ক'ত ক'ত দিয়া আমাৰ বেছি মাল মণিপুৰতে যায় অসমৰ কোনো আগবাঢ়ি অনা নাই অসমৰ গুৱাহাটীত দিয়া যায় কিন্তু গুৱাহাটীতকৈ মণিপুৰত বেছি দিয়া